নমস্কাৰ, পুনৰ মই আহিলোঁ আপোনালোকৰ মাজলৈ বেয়া হোৱা কোমোৰাৰ দুটা ৰেচিপি লৈ। ঘৰতে হোৱা সাঁচি ৰখা কোমোৰাটো বেয়া হোৱাত এইটো মই পেলাই নিদিলোঁ, কাৰণ কোমোৰা বেয়া হ'লেও আমি খাওঁ। ৰঙালাও বেয়া হ'লে খোৱা নাযায়, কিন্তু কোমোৰা বেয়া হ'লেও খাব পাৰি। কেৱল মাত্ৰ আমি চাব লাগে যাতে বেয়া হোৱা কোমোৰাটোত পোক নাথাকে। সেয়ে বেয়া হোৱা কোমোৰাটোৰ পৰা এবাটিমান মই উলিয়াই ল'লোঁ আৰু চেকনিখনত ধুই পানী সৰিবলৈ দিলোঁ। পানী সৰিবলৈ দিয়া কোমোৰাখিনিৰ পৰা মই বাচি বাচি গুটিবিলাক উলিয়াই পেলালোঁ। তাৰপিছত এইখিনি মই এতিয়া ভাজিম, সেয়ে গেছত এটা কেৰাহী উঠাই দিলোঁ। কেৰাহীটো গৰম হোৱাত তাত মই প্ৰয়োজন অনুযায়ী সৰিয়হৰ তেল দি দিলোঁ। তেলখিনি গৰম হোৱাত এটা ডাঙৰ চাই পিঁয়াজ মই মিহিকৈ কাটি লৈছিলোঁ, সেইখিনি ইয়াত দি দিলোঁ আৰু লগতে কেইটামান জলকীয়া ফালি আৰু এটা নহৰু মই থেতেলিয়াই ইয়াত দি দিলোঁ। তাৰপিছত এইখিনি মই লৰাই লৰাই ভাজি থাকিলোঁ। এক মিনিটমান এইখিনি মিডিয়াম ফ্লেমত ভজাৰ পিছত মই চেকনিত পানী সৰিবলৈ দিয়া কোমোৰাখিনি ইয়াত দি দিলোঁ। কোমোৰাখিনি দি মই গেছৰ ফ্লেমটো হাই কৰি ল'লোঁ আৰু এইখিনি লৰাই লৰাই ভাজি থাকিলোঁ। কোমোৰাখিনি লৰাই লৰাই ভাজি থকাৰ পিছত ইয়াত মই প্ৰয়োজন অনুযায়ী এখন সৰু চামুচেৰে এচামুচ নিমখ আৰু লগতে মই হালধি দি দিলোঁ। নিমখ আৰু হালধি দি এইখিনি মই পুনৰ লৰাই লৰাই ভাজি থাকিলোঁ। এনেকৈ ভাজি থাকোঁতে ইয়াত মই এমুঠিমান নৰসিংহৰ পাত কাটি দিলোঁ। নৰসিংহৰ পাতখিনি দি এইখিনি মই পুনৰ লৰাই লৰাই মজি যোৱালৈকে ভাজি ল'লোঁ। এইখিনি ভালদৰে ভজা খাই অহাত ইয়াত মই এটা কণী ভাঙি দিলোঁ। কণীটো ভাঙি দি এইখিনি মই ভালদৰে লৰাই লৰাই ভাজি থাকিলোঁ। কণীৰ সলনি আমি ইয়াত মাছো দিব পাৰোঁ। কণীৰে সৈতে কোমোৰাখিনি মই ভালদৰে ভাজি লোৱাৰ পিছত ইয়াত নমোৱাৰ আগে আগে আধা চামুচ গৰম মছলাৰ গুড়ি দি দিলোঁ। গৰম মছলাৰ গুড়িখিনি দি এইখিনি পুনৰ মই আধা মিনিটমান লৰাই লৰাই ভাজি থাকিলোঁ। আৰু এয়া চাওক, মোৰ বেয়া হোৱা কোমোৰাৰ ভাজিখন তৈয়াৰ হৈ গ'ল। এইখিনি গৰমে গৰমে গৰম ভাতৰ লগত খাবলৈ বহুত সোৱাদ লগা হয়। আপুনি গমেই নাপাব যে এইখিনি বেয়া হোৱা কোমোৰাৰ ভাজি হয়। বেয়া হোৱা কোমোৰাটোৰ মই আন এটা ৰেচিপি বনাম, সেয়ে এটা ডাঙৰ চাই বাউল ল'লোঁ। পুনৰ সেই বেয়া হোৱা কোমোৰাটোৰে এবাটিমান মই ধুই চেকনিত পানী সৰিবলৈ দিছিলোঁ আৰু সেইখিনি বাউলটোত লৈ ল'লোঁ। তাৰপিছত ইয়াত মই এটা ডাঙৰ চাই পিঁয়াজ মিহি মিহিকৈ কাটি দিলোঁ। পিঁয়াজৰ লগতে কেইটামান জলকীয়া আৰু এমুঠিমান মই নৰসিংহৰ পাত ইয়াত কাটি ল'লোঁ। তাৰপিছত ইয়াত মই এচামুচতকৈ কম এখন সৰু চামুচেৰে নিমখ দি দিলোঁ। নিমখৰ লগতে ইয়াত মই আধা চামুচ জিৰা গুড়ি, আধা চামুচ ধনিয়া গুড়ি আৰু আধা চামুচ গৰম মছলাৰ লগতে প্ৰয়োজন অনুযায়ী অকণমান হালধি দি দিলোঁ। তাৰপিছত এইখিনি মই হাতেৰে ভালদৰে মিহলি কৰি ল'লোঁ। এতিয়া বৰা বনাবৰ কাৰণে ইয়াত মই চাউলৰ গুড়ি আৰু বেচন লৈ ল'ম। নিমখ আৰু মছলাখিনি আমি চাউলৰ গুড়ি আৰু বেচনখিনি লোৱাৰ পিছতো ল'ব পাৰোঁ। সেয়ে এখন ডাঙৰ চামুচেৰে ইয়াত দুচামুচ মই চাউলৰ গুড়ি লৈ ল'লোঁ। চাউলৰ গুড়িখিনি লৈ মই এইখিনি হাতেৰে ভালদৰে মিহলি কৰি ল'লোঁ। তাৰপিছত ইয়াত মই এখন ডাঙৰ চাহ চামুচেৰে দুচামুচ বেচনো দি দিলোঁ।
বেচনখিনি দি পুনৰ মই এইখিনি ভালদৰে মিহলি কৰি ললোঁ। এতিয়া মই বৰাখিনি বনাম। এইখিনি কিন্তু মই কেৰাহীত নবনাওঁ, তাৱাতহে বনাম। সেয়ে গেছত এখন তাৱা গৰম হ'বলৈ দিলোঁ। তাৱাখন গৰম হোৱাত ইয়াত মই সৰিয়হৰ তেল চাৰিওপিনে লগাকৈ দি দিলোঁ। তেলখিনি গৰম হোৱাত চামুচ এখনেৰে এচামুচকৈ মই কোমোৰাৰ পেষ্ট ইয়াত দি গ'লোঁ। কেইখনমান দিয়াৰ পিছত মই ভিডিঅ'ত দেখুওৱাৰ দৰে তাওখন ইফাল সিফাল কৰি দি দিলোঁ, যাতে তেলবিলাক চাৰিওপিনে লাগে। এনেকৈ অকণমান টাইম এফালে ভজাৰ পিছত মই লাহে লাহে এইকেইখন ওলটাই দিলোঁ। তাৰপিছত গেছৰ ফ্লেমটো মই ল' মিডিয়াম বা মিডিয়াম কৰিয়ে এইখন লাহে লাহে ভাজি থাকিলোঁ। আৰু এনেকৈ ভাজি থাকোঁতে মই হেতাখনেৰে অকণমান চেপি চেপি দিলোঁ, যাতে ভিতৰৰ ফালে সিজি যায়। এনেকৈ ভাজি থাকোঁতে এইকেইখন মচমচীয়া হৈ অহাত মই গেছৰ পৰা নমাই ল'লোঁ। বেয়া হোৱা কোমোৰা আমি পেলাই নিদি এনেকৈ গৰমে গৰমে ভাজি আৰু বৰা বনাই ধুনীয়াকৈ খাব পাৰোঁ, কোনো ক্ষতি নকৰে। এনেকৈ এবাৰ ট্ৰাই কৰি চাবচোন। ৰেচিপি দুটা চাই কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব, আৰু লগতে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব। আজিলৈ ধন্যবাদ।